নমস্কাৰ গুৰুমণ্ডলী এটি নতুন শিক্ষামূলক ভিডিঅ'ৰ সৈতে মই বিশ্বজিতে স্বাগতম জনাইছোঁ ৰামধেনু এডুকেলে ইতিমধ্যে নিশ্চয় আপোনালোকে সকলোৱে শিক্ষা সেতু এপৰ জৰিয়তে আপোনালোকৰ এটেণ্ডেঞ্চ দি আছে এতিয়া এই এটেণ্ডেঞ্চ দিয়াৰ ক্ষেত্ৰত যদি আপুনি কিবা কাৰণত আপোনালোকৰ বিদ্যালয় আহিব নোৱাৰে আগৰ নিয়ম আছিলে আমি যদি এছিষ্টেণ্ট টিচাৰ হয় আমি হেড টিচাৰলৈ এখন এপ্লিকেশ্যন দিছিলোঁ আৰু যদি হেড টিচাৰ হয় আমি বিঅ' ছাৰলৈ আমি এখন এপ্লিকেশ্যন দিওঁ থ্ৰু Assamese প্ৰেচিডেণ্ট আমি এই ধৰণে আমি লিভসমূহ লৈ আছিলোঁ যদি এতিয়াৰ পৰা যিহেতু আমাৰ শিক্ষা সেতু আহিলে ইয়াতে আমি এতিয়া অনলাইন লিভ ল'বৰ পৰা ব্যৱস্থা তেওঁলোকে মুকলি কৰি দিছে গতিকে আজি ভিডিঅ'ৰ জৰিয়তে আমি কিদৰে শিক্ষা সেতু এপত গৈ আমাৰ প্ৰয়োজনীয় লিভ আমি ল'ব পাৰিম তাকে জনাবৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকৰ টেবলেটৰ শিক্ষা সেতু এপটো অ'পেন কৰি ল'ব তাৰপিছত ইয়াত যিটো লিভ আছে লিভ অপশ্যনত আপোনালোকে ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত ইয়াতে এখন নতুন ইণ্টাৰফেচ আহিব ইয়াতে আপোনালোকে এখন ফৰ্ম ফিল আপ কৰিব লাগিব য'ত আপোনালোকৰ ষ্টাফ নে টিচাৰ বা ষ্টুডেণ্ট বা কিমান তাৰিখে লিভটো ল'ব বিচাৰিছে তাৰিখটো বা আপোনালোকে কি লিভ ল'ব সেই লিভটো ইয়াত আছে আমাৰ যিটো বিভিন্ন ধৰণৰ লিভ আছে মেডিকেল লিভ বা কেজুৱেল লিভ বা আৰ্ণ লিভ ইয়াত আমাৰ বিভিন্ন ধৰণৰ লিভ যিটো আছে আপোনালোকে যিটো লিভ আপোনালোকে ল'ব বিচাৰিছে আপোনালোকে সেই লিভটো ইয়াতে ছিলেক্ট কৰিব আৰু ইয়াতে এটা ৰিজন আপোনালোকে দিব লাগিব কি পাৰপ'জ মেডিকেল পাৰপ'জ বা মেটাৰনিটি লিভ বা যি হয় আপোনালোকৰ সেই ধৰণে আপোনালোকে ৰিজন দিব আৰু একেবাৰে শেষত আপোনালোকে যিখন এপ্লিকেশ্যন আপোনালোকে হাৰ্ড কপি বিঅ' ছাৰলৈ লিখিব সেই হাৰ্ড কপিখন ইয়াতে কি কৰিব লাগিব আপোনালোকে আপলোড কৰিব লাগিব গতিকে ইয়াতে এপ্লাই কৰাৰ আগত আপোনালোকে হাৰ্ড কপিটো ৰেডি কৰি ল'ব লাগিব আৰু সেইমতে ইয়াতে যিটো কেমেৰা আইকন আছে ইয়াতে ক্লিক কৰিলে আপোনালোকৰ এনেকৈ আপোনালোকৰ এপ্লিকেশ্যনখন এনেকৈ লৈ আপোনালোকে ফটোটো মাৰিব লাগিব আৰু তাৰপিছত আপোনালোকে এপ্লাইত আপোনালোকে ক্লিক কৰিব লাগিব এপ্লাইত ক্লিক কৰাৰ পিছত লগে লগে যদি সকলো ঠিকে থাকে আপোনাৰ যিখিনি এপ্লিকেশ্যন ট্ৰেকিং ষ্টেটাছ আপোনালোকে ইয়াতে পাব এই দেখিলে ইয়াত সুন্দৰকৈ সেই নিৰ্দিষ্ট শিক্ষকগৰাকীৰ যিখিনি ষ্টেটাছ কোন তাৰিখে লৈছে বা কি লিভ লৈছে আৰু এপ্ৰুভ হৈছে নে নাই আপোনালোকে এই ধৰণে চাব পাৰিব যদি এনেকুৱা ধৰণৰ এডুকেটিভ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চাই থাকিব ৰামধেনু এডুটেক